শান্তি হব নেকি নাজানো আৰু দেই ইমান মৰম চচমা এখন চচমাটো মই পাই গলো গৈ আছো এতিয়া নগাঁও পোৱাগে নাই গাড়ীতে এতিয়া থৈ দিছো ৰেক্সক ৰেক্স মানে একদম পুৰা এফুল এচি লাগে নহলে একদম তাৰ বম গৰম উঠে মানে তাৰ আগতে মই আপোনালোকক এটা এপৰ কথা কৈ লওঁ এপটোৰ নাম হ'ল বিনমা যাৰ পৰা আপুনি এক্সট্ৰা ইনকাম কৰিব পাৰিব বিনমা এপটো আই অ' এছ আৰু এণ্ড্ৰইড দুয়োটাতে চলে একদম লিগেল এপ হয় বিনমাত আপুনি মাল্টিপ্লে এছেছ যেনে গুগল গ'ল্ড আৰু মাল্টিপ্লে কাৰেঞ্চি যেনে ইউ এছ ডি ইউৰো এইবোৰত ট্ৰেড কৰিব পাৰিবা আৰু ইয়াত 90% লৈকে এক্সট্ৰা ইনকাম কৰিব পাৰিবা ইয়াত আপুনি গ্ৰাফটো ফ'কাছ কৰিব লাগিব মানে গ্ৰাফটো ওপৰত যাব নে তলত যাব মই কৰি দেখাম এতিয়া যেনে মোৰ এতিয়া এনেকুৱা লাগিছে যে এচিছ টো ভেলু বাঢ়িব মই 800 টকা লগালো আপত এতিয়া চাওক মোৰ ফ'কাছ ওপৰত গৈ আছে গৈ আছে গৈ আছে চাওক মোৰ ফ'কাছটো ঠিকে আছিল কিন্তু আপোনালোকৰ ফ'কাছ ভুল হলে লছো হ'ব পাৰে এতিয়া ভাবিছে চাগে এই পইচাবোৰ কেনেকে পাব আপুনি পেটিএম বা বেংক একাউণ্টত উইড্ৰল কৰিব পাৰিব আৰু মিনিমাম 350 টকা আপোনালোকে কৰিব লাগিব আৰু মোৰ প্ৰম' কোডটো ইউজ কৰিলে আপোনালোকে পইচাটো ডাবল হৈ যাব মানে 350 to 700 আৰু 1000 to 2000 পাব যদি মোৰ ডেছক্ৰিপশ্যনৰ লিংক দি আপোনালোকে এপটো ডাউনলোড কৰে তেতিয়া আপোনালোকে প্ৰেক্টিচ কৰিবলৈ 65,000 টকা ডেমো একাউণ্টত পাব ইণ্ডিয়াত 2 মিলিয়ন বিনমিছ আছে লিংক মোৰ ডেছক্ৰিপশ্যনত আছে আপোনালোকে এতিয়াই গৈ ডাউনলোড কৰি লওক আৰু এইফালে চাওক ৰেক্স একদম ধুনীয়াকৈ শুই গ'ল কিমান খেলিব থনিবোৰ মূৰত খেলি খেলি আহিছে চাওক না শুই থাকোঁতে কি মৰম লাগিছে আহি পাই গ'লো পাই গ'লো পাই গ'লো নগাঁও বহুতে বেছি ভাল লাগিলে জোনাইত গৈ পেলাই আৰু জোনাই বিশেষকৈ কমেণ্টবোৰ চাই বহুতে ভাল লাগিল যে আপোনালোকে মোক ইমানে মৰম চিনাই দিলে আৰু ইমানে মানে সকলো মানে পৰিয়ালৰ নিচিনা হৈ গ'ল আৰু জোনাইত গৈ পেলাই আৰু এতিয়া নগাঁও আহি পাই গ'লো বহুতে ভাল লাগিছে কাকো কেনেকুৱা ৰেক্স কেনেকুৱা লাগিছে কেনেকুৱা তাতে বোলে কিবা এটা খাই লৈকে খাই লওঁগে আৰু বলক ইমান সময় গাড়ীত বহি আহিছো না আমনি লাগিছে কঁকাল চকাল বেকা গৈছে ইয়াতে বোলে কিবা এটা খাই লওঁ আৰু বহুত কিবা কিবি আছে চাওঁ কি কি খাওঁ বা বহুত কিবা কিবি আছে কি কি খাবি তই বাৰ্গাৰ আৰু মই খাম মই খাম মই খাম মই যিটি চলিব মোৰ নাই আৰু পুষ্পি তোমাৰ চশমাখন কি হ'ল পুষ্পি গাই থৈ আহিছা তুমি কি খাবা অঁ চাহ চাহ অঁ চাচোন কি খাবি আৰু অলপ চাহ অঁ
Bye bye. Bye bye. Nasiyat ke? Kam kar. Oi, phala. Kam kar. Koi.